ঢেকেরি আছে কবই নয় হেন তেন ওলাই স্বাভাবিকতে ওলাব ন সরপর যখন কুলা জন্ম গ্রহে যি শব্দবিল শুনছো সেই শব্দ দিয়ে আরম্ভ করি তো তাতে মোক হাইছিল হাইছিল মানে বোলে হাইছিল হাঁহিছিল মোক এয়া ঢেকেরি আছে কবই নয় হেন তেন এক বছর যেন তেন কাম করলো করার পিছত মই ঘরত গুছি আইছিলো আই পেলে মাক কৈছো বোলে মা মই নরু আর ভাষাটো সলনি করবা পারা নাই আর তাতে তো লিখিত লাগে পারা নাই তেতিয়াও সেই একেটাই মায়ে মোক তেতিয়া কৈছিল যে বোলে কি এনেকুৱা কি বস্তুনো আছে যিটো নেকি অসম্ভৱ তই নিজকে ইমান বেছি শুধৰণি কৰ যাতে তই এনেকুৱা হয় যে অসমত যিখিনি মানুহে তোক হাইছিল বাধ্য কৰ যাতে দহ বছৰ পিছত তই ক'লেও সিহঁতে শুনবৰ কাৰণে বাধ্য হয় আৰু সেই প্ৰেৰণাত সেই আত্মবিশ্বাসত মই তাতে গৈ নিজকে শুধৰাই শুধৰাই মই তেতিয়া ভাবি লৈছো এই বাইহাতা পাৰ হ'লো মানে মই বাপেকে উজনি অসমৰ মানে ইমান নিজকে চেঞ্জ কৰিলোঁ গতিকে মা এগৰাকীৰ কিমান সাহস থাকে প্ৰত্যেকগৰাকীৰে ক্ষেত্ৰত সেইটো প্ৰথমতে উপলব্ধি কৰিব লাগিব আৰু বৰ্তমান সময়ত আমাৰ যিমান কেইগৰাকী ইয়াতে মাতৃ আছে বা ছোৱালী আছে কালি পৰহি কাৰোবাৰ বোৱাৰী হ'ব মাতৃগৰাকীৰ সেই আত্মবিশ্বাস থকাটো আটাইতকৈ ডাঙৰ কথা গতিকে সেইটো এটা কথা দ্বিতীয়তে জীৱন জীৱনটো আমি প্ৰত্যেকেই লাভ কৰিছোঁ বহুতে খাই বহি শুই সমালোচনা অমুকত খৰচ কৰে নিজে কিমান অবদান আগবঢ়াইছোঁ সেইটো বহুত কম বিশ্লেষণ কৰে গতিকে আজি তেখেতৰ জীৱনটো তেখেতৰ কৰ্মজীৱনীৰে সাৰ্থক কৰিছে বাধ্য হৈছোঁ আজি আমি অনুষ্ঠানটো কৰিবৰ কাৰণে গতিকে প্ৰত্যেককে আহ্বান জনাইছোঁ জীৱনটো অৰ্থপূৰ্ণ কৰক আৰু জীৱনটো জীয়াবলৈ শিকক অশোকা আই এ এছ একাডেমী ৰিঅৰিয়েণ্ট ইয়োৰ এডুকেশ্যনেল ডাইৰেকশ্যন উইথ দ্য ৰাইট প্লেটফৰ্ম is an exclusive grooming ground for civil service aspirants. Mock interviews, personality development classes, and special classes by civil servants. Intensive and exclusive exam materials for the students are some add-ons to help students achieve their goals.